মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ নামটি চাৰিআলি আৰু আমগুৰি সংযোগী ঐতিহাসিক ধোদৰ আলিত এই ধোদৰ আলিটো বৰ্তমান মৰণ ফান্দলৈ পৰিণত হৈছে অতি এটা ব্যস্ততাপূৰ্ণ পথ কিন্তু দীৰ্ঘদিনে বছৰৰ পিছত বছৰ পুনৰ নিৰ্মাণ নকৰাৰ ফলত বৰ্তমান মৰণ ফান্দলৈ পৰিণত হৈছে এই ঐতিহাসিক ধোদৰ আলি এক লোক নিৰ্মাণ বিভাগৰ অধীনত থকা এই পথটো বৰ্তমান মই দেখুৱাইছোঁ পথ নে পুখুৰী এইটো পথ নে পুখুৰী ধৰিবই নোৱাৰা অৱস্থা এই গোটেই যিমান দৈৰ্ঘৰ আছে আচলতে দহ পোন্ধৰ কিলোমিটাৰো অধিক দৈৰ্ঘৰ এই যিটো ঐতিহাসিক ধুদৰালি আমগুৰিলৈকে সংযোগী এই পথৰ মই দুৰৱস্থা দেখুৱাইছোঁ পথ নে পুখুৰী ধৰিবই নোৱাৰি ইয়াত নিতৌ দুৰ্ঘটনা সংঘটিত হৈছে কিন্তু তাৰপিছতো কাণ হাৰ নাই নীৰৱ দৰ্শক হৈ আছে লোক নিৰ্মাণ বিভাগ এই দিশেদিয়ে সকলো অহা যোৱা কৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা ৰোগী অনা নিয়ালৈকে সকলো কাম কাজ আচলতে এটা ব্যস্তনাপূৰ্ণ পথ কিন্তু তাৰপিছতো গা লৰা নাই লোক নিৰ্মাণ বিভাগৰ মই ইয়াত স্থানীয় লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা কি ক'ব হয় লোক নিৰ্মাণ বিভাগৰ আফল্যতৰ কাৰণে আজি স্কুলৰ ল'ৰা ছোৱালী অহা যোৱা দিগদাৰ হৈছে মানুহ নিতৌ ৰাস্তাটোত মানে পৰিছে আৰু স্কুটি লৈ পেলাই প্ৰায় মানে পৰেই তেনেকৈ এক্সিডেণ্ট হৈছে ডিব্ৰুগড় মেডিকেললৈকে পাইছে

অতি ধোধলিৰ দৃশ্য যিটো বৰ্তমান পুখুৰীলৈ পৰিণত হৈছে পুখুৰী ইয়াত মই ইয়াত আৰু স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা কি কব দাদা কবলগীয়া একো নাই মানে কি ৰাস্তা এনেকুৱা অৱস্থা হৈছে স্কুলৰ ল'ৰা ছোৱালী যাব নোৱাৰে আৰু সদায় এক্সিডেণ্টেই হৈ থাকে আজিও এখন দাম পাৰ ফচি আছে দাম পাৰখন হাউলি যোৱা অৱস্থাত আছিল যে গতিকে পুখুৰী হল ঠায়ে ঠায়ে গতিকে ৰাইজৰ কি বিপদ হৈছে আপোনালোকে কপাইছে জানো হয় ৰাইজৰ বিলয় বিপত্তি নোহোৱা হৈছে কাৰণ এইটো মই দেখুৱাইছো পথটোৰ দুৰৱস্থা পথটো দুৰৱস্থা দেখুৱাইছো কি ধৰণৰ আচলতে জলা যন্ত্ৰণা ভোগ কৰিছে সৰ্বসাধাৰণ জনসাধাৰণে মই ইয়াৰ শিৱসাগৰৰ পুনৰ কৈছোঁ এই যি ঐতিহাসিক ভোটৰ আলি নামটি চাৰিআলিৰ পৰা আমগুৰি সংযোগী এই পথটোৱে নিতৌ হেজাৰ হেজাৰ যান বাহন অহা যোৱা কৰে অথচ আচলতে লোক নিৰ্মাণ বিভাগে পুনৰ নিৰ্মাণত কোনো ধৰণৰ গুৰুত্ব দিয়া নাই মই গা যান বাহন চালকৰ পৰা ভাষ্য ল'ম দাদা এই ৰাস্তাই আপুনি অহা যোৱা কৰিছে এইটো ৰাস্তাটো দেখিছে হা শাস্তি হৈছে আৰু গাড়ী মানে এইটো ৰাস্তা চলাই আৰু গাড়ীৰ অৱস্থা বেয়া হৈ গৈছে দিনক দিনে আৰু চৰকাৰক আহ্বান জনাইছো সোনকালে যে বনাই দিয়ক ৰাস্তাটো অলপ মানুহৰ হাৰাশিটি অকণমান হয় সোনকালে বনাব লাগে সেই সেই কথাকে কৈ আহিছে কিন্তু গুৰুত্ব নিদিয়ে তথাপিতো লোক নিৰ্মাণ বিভাগে প্ৰশাসনে কেতিয়া এই যি পুখুৰী পুখুৰী সদৃশ হৈ পৰিলে এই পথটোক কেতিয়া ইয়াৰ মেৰামতি কৰিব সেই প্ৰশ্ন বাৰম্বাৰ উত্থাপন কৰিছে ইয়াৰ স্থানীয় ৰাইজে যাত্ৰীসকলে কিন্তু তাৰপিছতো এই তেওঁলোকৰ প্ৰশ্ন এই সমস্যাৰ সমাধানৰ উত্তৰ উলিয়াবলৈ আহৰি নাই জিলা প্ৰশাসনৰ লোক নিৰ্মাণ বিভাগৰ আহৰি নাই পৰিস্থিতি জনপ্ৰতিনিধি তথা বিধায়কসকলৰো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজলোড কৰিবলৈ